ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডক লৈ উত্তাল ৰাজ্য ঘটনাৰ দণ্ডাধীশ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ উপায়ুক্তৰ ঘটনাৰে জড়িতৰ সন্ধানত অভিযান তীব্ৰতৰ আৰক্ষীৰ তাৰ মাজতে পোহৰলৈ আহিছে এটাৰ পিছত আনটো চাঞ্চল্যকৰ তথ্য এবাৰ ভুক্তভোগীৰ অভিযোগ পত্ৰক লৈ চাঞ্চল্য ভালকৈ চাওক এই অভিযোগ পত্ৰখন 17 নৱেম্বৰতে ৰেগিঙৰ বিৰুদ্ধে অভিযোগ দিছিল আনন্দ শৰ্মাই 10জন ছাত্ৰৰ নাম উল্লেখ অভিযোগ পত্ৰত জঘন্য ঘটনাটোৰ সবিশেষ আছে এখন অভিযোগ পত্ৰত পিএনচিবি ছাত্ৰাবাসৰ ৱাৰ্ডেনক দিছিল অভিযোগ ভুক্তভোগী আনন্দ শৰ্মাক কিদৰে নিৰ্মমভাৱে প্ৰহাৰ কৰা হৈছিল কাৰ নেতৃত্বত কেনেকৈ চলিছিল নিৰ্যাতন সমগ্ৰ কথা উল্লেখ আছিল এখন অভিযোগ পত্ৰত কিন্তু তাৰ পিছতো হোষ্টেল কৰ্তৃপক্ষৰ বিপৰীত ভাষ্য ইফালে ঘটনাৰ বিষয়ে অৱগত হৈও নিৰ্লিপ্ত বিশ্ববিদ্যালয় কৰ্তৃপক্ষ অভিযোগ দিছিল নয়নজিৎ ঠেঙাল মৌচুম ফুকন অমৰজ্যোতি নাথ পল্লৱ বৰা দেৱাশিষ বিশ্বাস হিমন্ত হাজৰিকা ভাস্কৰ গগৈ নৱদীপ শৰ্মা কমল কাকতি চাওপুংচেং খাম চাংবুঙৰ বিৰুদ্ধে ইফালে ৰেগিং কাণ্ডত জড়িত তিনিজনক এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰাৰ লগতে দুৰ্লভ ডেকা নামৰ আন এজন ছাত্ৰক সোধা পোছাৰ বাবে আটক কৰিছে আৰক্ষীয়ে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অনুশাসন কমিটিয়ে ২৬জনক বহিষ্কাৰ কৰিছে হোষ্টেলৰ পৰা ঘটনাৰে জড়িত আটাইকে চিনাক্ত আৰক্ষীৰ অভিযুক্ত ৪জনৰ বিশ্ববিদ্যালয়ত প্ৰৱেশ নিষিদ্ধ ঘোষণা কিন্তু মূল অভিযুক্ত ৰাহুল চেত্ৰী আজিও পলাতক কেৱল অভিযুক্তক বৰ্খাস্ত কৰিয়েই দায় সাৰিব নেকি বিশ্ববিদ্যালয় কৰ্তৃপক্ষ তাক লৈ চলিছে এতিয়া সৰব চৰ্চা আনফালে চিকিৎসাধীন আনন্দ শৰ্মাৰ স্বাস্থ্যৰ বুজ লবলৈ গৈ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে সমগ্ৰ ঘটনাত দুখ প্ৰকাশ কৰিলে কেনেকৈ এইটো ৰেগিং হ'ল বা কিবা হ'ল নিশ্চয় এটা উচ্চ পদস্থ বিষয়ৰ যোগেদি এটা তদন্তৰ কাৰণে আমি চৰকাৰক অনুৰোধ জনাম ইতিমধ্যে যিজন ল'ৰা আনন্দ শৰ্মা ইতিমধ্যে আইচুত সোমাই আছে তেওঁৰো ইতিমধ্যে ষ্টেটমেণ্ট লোৱা হৈছে যাতে কোনো ধৰণৰ বদনাম নহয় আচক মই ইতিমধ্যে কৈছোঁৱেই যে আমি এতিয়া তদন্ত আৰম্ভ কৰিম এই ৰেগিং কাণ্ডৰ পুংখানুপুংখ তদন্ত হোৱাৰ আশ্বাস দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষই যিমান সাহসিকতাৰে এই ৰেগিঙৰ বিৰুদ্ধে যুঁজিব লাগিছিল তাত তেওঁলোক ব্যৰ্থ হৈছে যোৱা কালিলৈকে তদন্ত কমিটিয়ে ৰিপৰ্ট নিদিয়া কথাটো কেবিনেটে ডিব্ৰুগড় বিশ্ববিদ্যালয় চূড়ান্ত প্ৰশাসনিক ব্যৰ্থতা বুলি অভিহিত কৰিছে আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীক্ষকগৰাকীকে আদি কৰি এই গোটেই ঘটনাটোক গাপ দিব চেষ্টা কৰা হৈছিল নেকি বুলি আৰক্ষী তদন্তৰ আওতাত ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষকো আনিবলৈ আমি ডিব্ৰুগড় পুলিচক নিৰ্দেশ দিছোঁ ৰাজ্যত ইখনৰ পিছত সিখনকৈ শিক্ষানুষ্ঠানত ৰেগিঙৰ অভিযোগ উঠি অহাৰ মাজতে পলমকৈ হ'লেও পোহৰলৈ আহিছে আন এটা ঘটনা এইবাৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ হাস্পতালত ৰেগিঙৰ অভিযোগ ৰেগিঙত অভিযুক্ত অস্থিৰোগ বিভাগৰ দুজনকৈ ছাত্ৰক বহিষ্কাৰ ২১ নৱেম্বৰতে ৬ মাহৰ বাবে বহিষ্কাৰ ছাত্ৰদ্বয়ক বহিষ্কৃত ছাত্ৰদ্বয় ডাক্তৰ চয়ন মুখাৰ্জী ডাক্তৰ সাকিব চৰফ ইফালে ৰেগিঙৰ ঘটনাই ৰাজনৈতিক মহলতো সৃষ্টি কৰিছে বিতৰ্ক দুৰ্ভাগ্যজনক ঘটনা আৰু এটো ঘটনাটো পোহৰত আহিলে মই আপোনালোকক ধন্যবাদ জনাব বিচাৰিছো কি মিডিয়াৰ মানে মিডিয়াৰ কাৰণে আজি এটো ইনসিডেন্ট মানে বাহিৰলৈ আহিলে এই পৰিয়ালটোৰ লগত মই আগতেও জড়িত আৰু দুখ লাগিছে কিমান কষ্ট মানে তেওঁলোকে নিজৰ সন্তানক পঢ়াইছে তিনিগৰাকী ছোৱালী আছে এটা মানে হেৰি ছোৱালী পুত্ৰ এটা আজি হি স্পাইনত দুখ পাইছে তো আমাৰ ফাৰ্স্ট ডিমান্ড হৈছে আমি মেমোৰেণ্ডাম আমি দিব যাম ডিসি অফিসত কি তেখেতক এয়াৰলিফ্ট কৰি হলেও তেখেতৰ বেস্ট ইচ্ছা কাৰণে বাহিৰলৈ লৈ যাব লাগে সম্প্ৰতি জীৱন মৃত্যুৰে যুঁজি থকা আনন্দ শৰ্মাই যাতে ন্যায় পায় তাৰ দাবীত ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন সংগঠনে সাব্যস্ত কৰিছে প্ৰতিবাদ যি ৰেগিঙক ভয়াবহ অমানৱিক অত্যাচাৰ কৰি যিটো অৱস্থা কৰিলে মানে চিৰজীৱনৰ কাৰণে কুঙা কৰিলে তেখেতসকল ইমান দুখীয়া ঘৰৰ আমি দাবী জনাইছোঁ যে অসম চৰকাৰক দাবী জনাইছোঁ যে তেওঁক এটা সংস্থাপন দিয়াৰ ব্যৱস্থা কৰক যেহেতু তেওঁ যদি তেওঁৰ ঘৰৰ একমাত্ৰ ল'ৰা একমাত্ৰ তেওঁ যদি সম্পূৰ্ণ গোটেই জীৱনটো ঘূণীয়া হোৱাৰ পিছত তেওঁলোকৰ ঘৰখন চলিবলৈ যথেষ্ট অসুবিধা হৈ যাব শিক্ষানুষ্ঠানত ৰেগিঙৰ ঘটনা এয়া কোনো নতুন কথা নহয় মাজে সময়ে এনে ঘটনাই বৰ্বৰ ৰূপ পালে কৰ্তৃপক্ষ অথবা নানা সংগঠন সৰব হৈ পৰে কিন্তু এই ব্যাধি দূৰ কৰিব কোনে সকলোৱে এবাৰ ভাবি চোৱাৰ সময় এতিয়া ব্যুৰ' ৰিপৰ্ট দ্য নিউজ প্লাছ